এডুকেশ্যন ডি কে আসাম চেনেল সকলকে স্বাগতম জানাইছোঁ। আৰু বন্ধুসকল, যিহেতু আপোনালোকে গমেই পাইছে এডিআরির পরীক্ষা কেইদিনমান আগত ঘোষণা কৰিছিল যে জুন জুলাই মানত আৰম্ভ হ'ব, আৰু জুন জুলাই জুনত নহ'লে জুলাইত এডিআরির যিখিনি গ্ৰেড ফোর গ্ৰেড থ্রি পরীক্ষা আছে তেওঁলোকৰ অনুষ্ঠিত হ'ব। আৰু এতিয়া আপোনালোকৰ এটা কথা শুনিছিল যে এই যে 10 নম্বৰ যিসকলৰ চাকৰি নাই, যিসকলৰ ঘৰত, তেওঁলোকক 10 নম্বৰকৈ দিয়া হ'ব। বহুতে ভাবিছে যে এইবাৰ এডিআরিতে দিয়া হ'ব নেকি বা দিয়া নহ'ব নেকি, কিন্তু কেৱল যে এডিআরি বুলিয়ে নহয়, বিভিন্ন অসম গভৰ্ণমেণ্টৰ যিমানবোৰ গভৰ্ণমেণ্ট জব চাকৰি আহিব আগন্তুক দিনলৈ তেনেকুৱাই হ'ব। ইতিমধ্যে আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে সেইটো কথা ঘোষণা কৰিছিল, আৰু এইবাৰ এডিআরি গ্ৰেড ফোৰ গ্ৰেড থ্ৰিত তেনেকুৱাই হ'বলৈ গৈ আছে। গতিকে ইয়াক লৈ আপোনালোকৰ মন্তব্য কি সেইটো বাবে তলৰ কমেণ্টত জনাব। এতিয়া মই সেই ভাষ্যখিনি শুনোৱাই আছোঁ যিখিনি আপোনালোকে কনফাৰ্ম হ'ব পাৰিব যে এডিআরিৰ 10 নম্বৰ সঁচাকৈ দিব নে নিদিয়ে। যাতে চাকৰি নোহোৱা ঘৰত ল'ৰা ছোৱালীয়ে চাকৰি পাব পাৰে। এইবাৰ আমি চাকৰি নোহোৱা ঘৰৰ ল'ৰা ছোৱালীক 10 নম্বৰ পৰীক্ষাত এক্সট্ৰা কৰি দিম, যাতে চাকৰি নোহোৱা ঘৰত ল'ৰা ছোৱালীয়ে চাকৰি পাব পাৰে।